হেল্ল' এভৰিৱান, আকৌ এটা নতুন ভিডিঅ'লৈ আহিছোঁ। আজি মই আপোনালোকক দেখাব লৈছোঁ, মই ফ্লিপকাৰ্টৰ পৰা এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ, এইটো তো তাৰে এটা আনবক্সিং ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব।